অসমৰ জনপ্ৰিয় বিশিষ্ট বাঁহীবাদক দীপক শৰ্মা লিভাৰজনিত ৰোগত আক্ৰান্ত হৈছিল। এই খবৰটো নিশ্চয় আপোনালোকে পাইছিলে, সমগ্ৰ ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল সেই খবৰটো। আৰু তেওঁ কিছুদিন অসমৰ বাহিৰত চিকিৎসা চলি থকাৰ পিছতে সুস্থ হৈ উঠিছিল আৰু সেই সুস্থ হৈ উঠাৰ পিছতে আজি পুনৰ লৈ আহিছোঁ দীপক শৰ্মাদেৱৰ এটি নতুন খবৰ। পিছে তেওঁৰ সুখবৰ নে দুখবৰ আছে চাব লাগিব আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈ। আপোনালোকে হয়তো নিশ্চয় জানে যে এজন ভাল বিশিষ্ট বাঁহীবাদক হোৱাৰ হেতুকে তেওঁ খুব সুন্দৰকৈ বাঁহী বজাৰ বাবে ভাৰতৰ পৰা যথেষ্ট সন্মান বুটলিবলৈ সক্ষম হৈছে। পিছে এইবাৰ দীপক শৰ্মাই আমেৰিকাৰ ৱাশ্বিংটন ইউনিভাৰ্চিটিৰ পৰা এক বিশেষ সন্মান লাভ কৰিবলৈ সক্ষম হৈছে। সেই বিশেষ সন্মান এলাপেচা সন্মান নহয়, তেখেতে ডক্টৰেট ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছে আমেৰিকাৰ ইউনিভাৰ্চিটিৰ পৰা। এই ভাল খবৰটো পাই আপোনালোকৰ বাৰু কেনেকুৱা লাগিল? যদিহে ভাল পালে নিশ্চয়কৈ শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্রাইব কৰা নাই নিশ্চয় ছাবস্ক্রাইব কৰি দি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন অতি সোনকালে পায়।